নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম, যদিহে গোঁসাইঘৰত বা পূজাঘৰত এই এটা বস্তু ৰখা হয় তেন্তে পূজা নকৰাকৈ সকলো আশা পূৰ্ণ হয়। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, ঘৰৰ গোঁসাইঘৰ বা পূজাৰ স্থলত যদি এই বস্তুবিধ ৰখা হয় তেন্তে সেই ঘৰলৈ ধন টকা পইচাৰ আগমন ঘটাৰ লগতে উন্নতিৰ পথ প্ৰশস্ত হয়। সেয়েহে যদি ঘৰলৈ ধন সম্পদ অহাটো আপুনিও বিচাৰে বা অধিক উন্নতি হোৱাটো কামনা কৰে তেন্তে আপুনিও ঘৰত এই বস্তুবিধ অৱশ্যেই ৰাখক। বন্ধুসকল, জ্যোতিষ শাস্ত্ৰত উল্লেখিত এই বস্তুবিধ যদি আপুনি ঘৰত ৰাখে তেন্তে ঘৰত কেতিয়াও ধন টকা পইচাৰ অভাৱ নহয়। সেয়েহে আজি এই ভিডিঅ'টিত এনে চাৰিটা বস্তুৰ বিষয়ে ক'বলৈ গৈ আছোঁ। যদিহে আপুনি এই বস্তু ঘৰত ৰাখে তেন্তে সেই ঘৰত সুখ শান্তি সদায় বিৰাজ হৈ থাকিব আৰু অৰ্থ অহাৰ পথ প্ৰশস্ত হৈ থাকিব। আৰু যিখন ঘৰত এই বস্তু নাথাকে সেই ঘৰত উন্নতি ও সমৃদ্ধি নহয়, ল'ৰা ছোৱালীৰ পঢ়া শুনাত মন নবহে। সেয়েহে আপোনাৰ ঘৰৰ পূজাৰ স্থলত এই বস্তু অৱশ্যেই আনি ৰাখক। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰে ভিতৰত প্ৰথম হৈছে সৰু শংখ। জ্যোতিষ শাস্ত্ৰ অনুসৰি ঘৰত যদি শংখ ৰাখে তেন্তে সেই ঘৰত উন্নতিয়ে বিৰাজ কৰে। এনে কৰিলে ধন সম্পদ প্ৰাপ্ত হয়, লগতে জীৱিকা সদায় উন্নতিৰ দিশে আগুৱাই গৈ থাকে। গতিকে ঘৰৰ পূজাঘৰত সৰু বা ডাঙৰ শংখ অৱশ্যেই আনি ৰাখিব লাগে, কিয়নো যিখন ঘৰত শংখ থাকে সেই ঘৰত মা লক্ষ্মীৰ অৱশ্যেই বাস হয়। বন্ধুসকল, দ্বিতীয়তে হৈছে শাস্ত্ৰৰ মতে পূজাঘৰত মা লক্ষ্মীও ধনতেৰাছৰ মূৰ্তি অৱশ্যেই ৰাখিব লাগে। কিন্তু আমি পূজাঘৰত মা লক্ষ্মীৰ মূৰ্তি ৰাখোঁ কিন্তু ধনতেৰাছৰ মূৰ্তি নাৰাখোঁ। কিন্তু জ্যোতিষ মতে ঘৰৰ মন্দিৰত মা লক্ষ্মী, ভগৱান গণেশৰ মূৰ্তি আৰু ভগৱান ধনতেৰাছৰ মূৰ্তি সদায় ৰাখিব লাগে আৰু নিয়মিত পূজা পাঠ কৰা উচিত, কিয়নো এওঁলোক ধনৰ দেৱতা হয়। প্ৰভু ধনতেৰাছৰ মূৰ্তি ঘৰত ৰাখিলে ব্যক্তিৰ আয় বৃদ্ধি হয়, টকাৰ আমদানি হয়, সুখ আহে তথা টকাৰ অভাৱ নহয়। তিনি নম্বৰতে শাস্ত্ৰ অনুসৰি ব্যক্তিয়ে সফলতা অৰ্জন কৰিবলৈ ঘৰত সদায় পৰিষ্কাৰ পানী ভৰাই ৰাখিব লাগে, অতিথিক সন্মান কৰিব লাগে আৰু অতিথিক প্ৰথমেই পৰিষ্কাৰ পানী সেৱন কৰিবলৈ দিব লাগে। বন্ধুসকল, চাৰি নম্বৰতে হৈছে ঘৰৰ মন্দিৰত শুদ্ধ ঘিউ, গংগাজল, বীণা, চন্দন, শংখ আৰু মৌ ৰাখিব লাগে, যিটো প্ৰভু শ্ৰীকৃষ্ণই মহাভাৰতৰ কালত উল্লেখ কৰিছিল। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে এই চাৰিবিধ বস্তু আপোনালোকে আপোনালোকৰ পূজা মন্দিৰত ৰাখে তেন্তে ইয়াৰ দ্বাৰা আপোনালোকৰ ঘৰলৈ ধন টকা পইচা অহাৰ পথ সুগম থাকিব, লগতে আয়ু উন্নতি বৃদ্ধি পাব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। ওম শ্ৰীকৃষ্ণাই নমঃ। জয় মা মহালক্ষ্মী।